অসম বিধানসভাৰ শীতকালীন অধিবেশনৰ চতুৰ্থ দিনৰ কাৰ্যসূচীত ভাগ ল'বলৈ অহা অখিল গগৈ স্বভাৱসুলভ ভংগীমাৰে মুখামুখি হ'ল সাংবাদিকৰ। অধিবেশনৰ কাৰ্যসূচী আৰম্ভ হোৱাৰ পূৰ্বে চৰকাৰৰ বিৰুদ্ধে অখিলে আনিলে বহুকেইটা অভিযোগ। এ পি এছ চিত অসমীয়া ভাষাক লৈ মন্তব্য অখিল গগৈৰ, এ পি এছ চিৰ পৰা অসমীয়া ভাষা আঁতৰাব নোৱাৰিব, এ পি এছ চিত থাকিব লাগিব অসমীয়া ভাষা, এই মন্তব্য অখিল গগৈৰ। ভাষা নাথাকিলে জাতি নাথাকে বুলিও তেওঁ উল্লেখ কৰে সাংবাদিকৰ সন্মুখত। এছচিৰ পৰা অসম লোকসেৱা আয়োগৰ পৰা যাতে বাধ্যতামূলকভাৱে দিয়া যিখন কোৱালিফাইং পেপাৰ, অসমীয়া ভাষাৰ যিখন কোৱালিফাইং পেপাৰ, সেইখন যাতে আঁতৰ কৰা নহয়। আপোনালোকে সকলোৱে জানে যে অসম লোকসেৱা আয়োগ আইন অনুসৰি 3 নম্বৰৰ এখন প্ৰশ্নকাকত থাকে, য'ত মাত্ৰ ক্লাছ 10 পৰ্যায়ৰ এটা পৰীক্ষা অনুষ্ঠিত হয়, যাতে যিজনে এ পি এছ চি দিব খুজিছে তেওঁ অসমীয়া ভাষা জানে নে নাই, এইটোৰ কোৱালিফাইং এটা পেপাৰ হয়। কিন্তু সেইটো যদি উঠাই দিয়ে তেতিয়াহ'লে কি হ'ব? তেতিয়াহ'লে এনেকুৱা এ পি এছ চিৰ লিডাৰ, এনেকুৱা অফিচাৰ হ'ব যিবিলাকে হয়তো অসমীয়া ভাষা নাজানিব। তেতিয়া তেওঁ কেনেকৈ আজি এছ ডি চি হ'ব? তেওঁ মাটিৰ কাগজখন যদি অসমীয়াত পঢ়িব নাজানে তেতিয়াহ'লে তেওঁ কেনেকৈ এছ ডি চি হ'ব? তেওঁ গৈ কাইলৈ এ ডি চি বা ডি চি হ'ব, তেওঁ যদি অসমীয়া এটা ডকুমেণ্ট পঢ়িব নাজানে, এখন মেমৰেণ্ডাম পঢ়িব নাজানে, তেতিয়াহ'লে তেওঁ কেনেকৈ শাসন চলাব? গতিকে এ পি এছ চিৰ পৰা অসমীয়া ভাষাক নাইকিয়া কৰি দিয়াৰ যি সিদ্ধান্ত, এই সিদ্ধান্ত কেতিয়াও মানি লোৱা নহ'ব।